ৰাজ্যত এতিয়াও অব্যাহত আছে অবৈধ শিলাচীৰ ৰমৰমীয়া বেহা। বস্তাই বস্তাই বহিৰাজ্যলৈ প্ৰেৰণ কৰিছে অবৈধ ইলাচী। এই তথ্য পোহৰলৈ আহিছে নিউ তিনিচুকীয়া ৰেলৱে ষ্টেচনত। হিজুগুৰি আৰক্ষী চকীৰ অন্তৰ্গত নিউ তিনিচুকীয়া ষ্টেচনত চলিছে এই অবৈধ বেহা। চাওক কিদৰে নিশাৰ সুযোগ লৈ একাংশ এইদৰে চলাই আহিছে চিণ্ডিকেট। ডিব্ৰুগড় তিনিচুকীয়া হৈ দিল্লী অভিমুখে যোৱা ৰাজধানী এক্সপ্ৰেছত এতিয়া এইদৰে চলাই আহিছে মূল্যৱান ইলাচীৰ অবৈধ বেহা। ইলাচী দিয়া হে বস খালী লাগে হমকো পতা নাই অফিস মে জানতা দাদা এই তো অফিস মে পুছনা পড়ে দাদা দাদা কিয় হোৱা ইছমে অভি ট্ৰেইন মে গিয়া হে চিজ কিয়া হে ইলাচী গিয়া হে ইলাচী কিছকা ইলাচী হে এই তো মালুম নেই মাল বুক কিয়া আদমি আয়া হে এতিয়া কথা হ'ল আৰক্ষীৰ চকুত ধূলি দি কিদৰে নিতৌ চলি আছে এই বৃহৎ চিণ্ডিকেটটো। পাৰিবনে আৰক্ষীয়ে নাকি লগাব এইসকলক, নে আৰক্ষীৰ পকেটতো এই অবৈধনৰ মোটা অংক সোমাই? এই সকলো কথা পৰৱৰ্তী সময়ত নিশ্চয়কৈ পোহৰলৈ আহিব। ব্যুৰো ৰিপৰ্ট, দ্য নৰ্থ ইষ্ট ভইচ।